নমস্কাৰ, ৱেলকাম টু এডুকেয়াৰ আসাম। গতিকে আপোনালোকে বৰ্তমান ৱেইট কৰি আছে যে আপোনালোকৰ যোনটো ডিষ্ট্ৰিক্ট ছিলেকশ্যন প্ৰক্ৰিয়া অতিমধ্যে শেষ হৈছে, লগতে আপোনালোকে হয়তো বৰ্তমান ৱেইট কৰি আছে যে প্ৰফেচনেল মেৰিট লিষ্ট কেতিয়া ওলাব আৰু ভেৰিফিকেশ্যনৰ সংক্ৰান্তত আপোনালোকে কিছুমান কথা জানিব বিচাৰি আছে। আৰু আমি অফিচিয়েলি বা আপোনালোকৰ বিভিন্ন ধৰণৰ মাধ্যমেৰে ফেচবুক বা বিভিন্ন গ্ৰুপত বা ছ'চিয়েল মিডিয়াৰ পৰা আপোনালোকে ইউটিউবৰ বিভিন্ন চেনেলৰ পৰা আপোনালোকে হয়তো জানিছে যে এইবাৰ ভেৰিফিকেশ্যন অনলাইনৰ দ্বাৰা চলিছে। হয়, আমিও গম পাইছোঁ যে অনলাইন মাধ্যমেৰে ভেৰিফিকেশ্যন চলি আছে আৰু বৰ্তমান আমি পোৱা তথ্য অনুসৰি এলপিৰ লোৱাৰ প্ৰাইমেৰী যোনটো ভেৰিফিকেশ্যন হয়, অনলাইন ভেৰিফিকেশ্যন হয়, সেইটো ইতিমধ্যে সমাপ্ত হৈছে আৰু বৰ্তমান ইউপিৰ হৈ আছে। আৰু আপোনালোকে হয়তো বিছ নৱেম্বৰৰ আগত অৰ্থাৎ দুসপ্তাহৰ ভিতৰতে 20 নৱেম্বৰৰ আগত আপোনালোকে হয়তো ফাৰ্ষ্ট প্ৰফেচনেল যোনটো মেৰিট লিষ্ট হয় এলপি আৰু ইউপিৰ পাবলৈ সক্ষম হ'ব। হয়, গতিকে বহুতে সুধি আছিল যে ভেৰিফিকেশ্যন অনলাইন হ'ব নে অফলাইন হ'ব। যিহেতু এবাৰ অনলাইন ভেৰিফিকেশ্যনে হৈ আছে বৰ্তমান, হয়তো লাষ্টৰ ফালে যিসকল প্ৰফেচনেল মানে লিষ্টত নাম আহিব বা মেৰিট ফাইনেল মেৰিট লিষ্টত নাম আহিব তেওঁলোকৰ হয়তো ভেৰিফিকেশ্যনটো পিছত ফিজিকেল ভেৰিফিকেশ্যন এনেও হয়েই তেনেকুৱাই হ'ব, বুজি পাইছে। আৰু বহুতে কিছুমান হয়তো মান্তি হোৱা নাই যে অনলাইন ভেৰিফিকেশ্যন হয়তো নহ'ব পাৰে, কিন্তু অনলাইন ভেৰিফিকেশ্যন কিয় নহ'ব পাৰে? অনলাইন ভেৰিফিকেশ্যনত আপোনালোকে কিছুমান এতিয়ালৈকে কিছুমান টেণ্ডাৰ পাছ কৰিছে, কিছুমান হাইটেক কিছুমান টেকন'লজি ইউজ কৰিছে, বুজি পাইছে, হাইটেক কিছুমান টেকন'লজি ইউজ কৰিছে, কিছুমান এক্সপাৰ্ট টীম লৈছে যিবোৰ দ্বাৰা তেওঁলোকে অনলাইন ভেৰিফিকেশ্যনত সহায় হৈছে। গতিকে অফলাইনলৈ চাব গ'লে অনলাইনটো বহুতেই এটা ছিকিউৰ ভেৰিফিকেশ্যন হয়, গতিকে আপোনালোকে চিন্তা কৰিব নালাগে। অনলাইন ভেৰিফিকেশ্যন হ'ব এবাৰ আৰু এল পি বৰ ইতিমধ্যে শেষ হৈছে। আৰু এটা গুৰুত্বপূৰ্ণ ৰেকৰ্ডিং মই শুনাব বিচাৰিছোঁ, আপোনালোকে শুনক, হয়তো আপোনালোকে শুনিছে, যদি যিসকলে শুনা নাই তেওঁলোকে ৰেকৰ্ডিংটো শুনি ল'ব। আৰু যদি প্ৰথমবাৰৰ কাৰণে চেনেলটোত আহিছে ছাবস্ক্ৰাইব কৰি দিব। মই এজন টেটৰ প্ৰাৰ্থী আছোঁ, কৈ আছোঁ এতিয়া। হয়, আপুনি ডিডাব্লিউৰ পৰা কৈ আছেনে ছাৰ? না, আপুনি ফোন কাক কৰিছিলে? ফোন আমি কৰিছিলোঁ, মই এজন কেণ্ডিডেট হওঁ টেটৰ কাৰণে এপ্লাই কৰিছিলোঁ, কিন্তু মোৰ এপ্লাই কৰাৰ সময়তে মোৰ হাতত EWS চাৰ্টিফিকেটখন নাছিলে, কিন্তু এতিয়া মই পাই গৈছোঁ মোৰ EWS চাৰ্টিফিকেটখন। সেইকাৰণে এতিয়া কোনো ব্যৱস্থা আছে নেকি ছাৰ সেইটোক ছাবমিট কৰিব অনলাইনৰ যোগেদি? তেতিয়াহ'লে নতুনকৈ যে BED DLED পাছ কৰিছে যে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা, হয়, তেখেতসকলকো দিব লাগিব চান্স। হয় ছাৰ, সেইটোতো হৈছে আৰু এটা কথা। সেইকাৰণে যিবোৰ অলপমান নিজৰ মগজটো লগাই পেলাই নহয় অলপ বস্তুবোৰ কৰিব, হয় তেখেতে নিজে নিজে গম পাই যাব যে এইটো পাৰি নে নোৱাৰি। আপুনি অহা বছৰলৈ আপুনি ধৰি লওক একেবাৰে মেট্ৰিক পাছ কৰিব বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব, আপুনি 100ৰ ভিতৰত 100 পাব। তেতিয়া আপুনি অহা বছৰলৈ ৰখি থাকিম নেকি আমি যে তেখেত পাছ কৰিব, তেখেতৰ চাৰ্টিফিকেট লগাম, তেখেতে চাকৰি পাব? যিটো এপ্লিকেশ্যন যেতিয়া আছিলে 26 ছেপ্টেম্বৰ, তাৰ ভিতৰত যি দিলে দিলে আৰু, তাৰ বাহিৰে একো নাই। হয় ছাৰ, বুজি পাইছো। আৰু ছাৰ আৰু এটা প্ৰব্লেম আছে, যিটো বেটাৰমেণ্টৰ অকণমানে কিছুমান আছে, ময়ো আছোঁ, কিন্তু আমি মাৰ্কশ্বীটখন মেইন আমাৰ যিটো HSCৰ মাৰ্কশ্বীট আছিলে সেই মাৰ্কশ্বীটখনৰ লগত মাৰ্জ কৰি PDF ফাইল নবনাই আমি অকণমান আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ যিটো মেইন মাৰ্কশ্বীট আছিলে সেইটোকে আমি ছাবমিট কৰিছিলোঁ অনলাইন। নহ'ব, সেইটো যিটো বেটাৰমেণ্টৰ মাৰ্কশ্বীটখন সেইটো আমি ইয়াৰ লগত দিয়া নাই, সেইটো এনেকুৱা। নহ'ব, আপুনি ঘৰত মাৰ্কশ্বীটখন থৈ দিলে মই কেনেকৈ গম পাওঁ আপোনাৰ বেটাৰমেণ্ট আছেনে নাই? হয় ছাৰ, বুজি পাইছোঁ, কিন্তু আমি লিখিছিলোঁ ছাৰ যিটো আছিলে পাৰ্চেণ্টেজখন এড কৰাৰ সময়তে লিখিছিলোঁ। তাত লিখিলে কি লাভ? তাততো মানুহে 100 ভিতৰত 100 লিখিব পাৰে, মাৰ্কশ্বীট যদি আকৌ 50% দিয়ে তেতিয়া কেনেকৈ হ'ব? মাৰ্কশ্বীটত যি থাকিব আমি সেইটোৱে ল'ম। আপুনি যদি বেটাৰমেণ্টখন মাৰ্জ কৰি পেলাই দিলে আমি দুইটা ল'লোঁ। হয় ছাৰ, বুজি পাইছোঁ ছাৰ, হয় ছাৰ, বুজি পাইছোঁ। তো ছাৰ ছাৰ ভেৰিফিকেশ্যন আমাৰ কেনেকুৱা ছাৰ হ'ব? লাষ্ট এটা প্ৰশ্ন আছে, ভেৰিফিকেশ্যন হৈ গ'ল?